এদিন এজন ফকিরে 100 টকা সুধি পাইছিল আৰু তেওঁ গোটেই দিনটো এইটোৱে ভাবি থাকিল এই টকাটোৰে কি কিনা যায় আৰু এনেকৈ ভাবি ভাবিয়েই গোটেই দিনটো গুচি গ'ল আৰু গধূলি সময়ত সেই 100 টকাটো তেওঁ পেলাই দি কয় হে ভগৱান এই 100 টকাটোৰ কাৰণে মই আজি গোটেই দিনটো তোমাৰ কথা মনত ল'বই নাপালোঁ কিন্তু যাৰ কাষত লাখ লাখ টকা আছে তেওঁলোকে কেনেকৈ আপোনাক মনত পেলায় দুখন হাতেৰে আমি 100 জন মানুহক মাৰিব নোৱাৰোঁ কিন্তু এই দুখন হাতেৰে আমি 100 জন মানুহৰ মন জয় কৰিব বেয়া সময়ত যিয়ে লগত থাকে তেওঁ অপৰিচিত হ'লেও মনত লাগি থাকে আৰু এই সময়ত যিয়ে এৰি গুচি যায় তেওঁ নিজৰ হ'লেও মনৰ পৰা ওলাই যায় যাক আমি আটাইতকৈ আপোন বুলি ভাবোঁ তেওঁৱে যদি আমাক ধোকা দিয়ে তেনেহ'লে গোটেই পৃথিৱীৰ পৰাই আমাৰ বিশ্বাসেই গুচি যায় যিয়ে আমাক কয় যে তোমাৰ কাৰণে কিছু কিছু ঠাইত সমালোচনা হৈছে তেতিয়া তেওঁলোকক মই কওঁ সমালোচনাটো তাৰেই হয় যিয়ে জীৱিত আছে কাৰণ মৃত লোকৰ কেৱল প্ৰশংসাহে হয় যিয়ে আপোনাৰ খং আৰু ৰাগ সহ্য কৰিও আপোনাৰ লগতেই থাকিব বিচাৰে তাতকৈ আৰু ভাল ব্যক্তি আপুনি বিচাৰি উলিয়াব নোৱাৰে টকাটো সকলোৱে ইনকাম কৰে লগতে কিছু দোৱাও ইনকাম কৰক কাৰণ দোৱাই সেই ঠাইত কাম কৰে য'ত টকাও কাম নকৰে যি জ্ঞানী তেওঁকো বুজাব পাৰি যি অজ্ঞানী তেওঁকো বুজাব পাৰি কিন্তু যি অহংকাৰী তেওঁক কোনেও বুজাব নোৱাৰে তেওঁক মাত্ৰ সময়েহে বুজাব যিয়ে জীৱনত বেয়া সময় দেখা পাইছে তেওঁ কেতিয়াও কাৰোবাৰ বেয়া সময় অহাটো নিবিচাৰে প্ৰশংসা নিজৰ ইচ্ছামতে যি হিচাপে বিচাৰে কৰিব পাৰে কিন্তু অপমান ভাবি চিন্তি কৰিব অপমান হ'ল এনেকুৱা এটা বস্তু যিয়ে সুতৰ সৈতে আপোনাৰ কাষলৈ ঘূৰি আহিব কিছু মানুহৰ চকুৰ ঘুমতি কাঢ়ি নিয়ে তেওঁলোকৰ দায়িত্বই সেয়েহে ৰাতি জাগি থকা প্ৰতিজন মানুহেই প্ৰেমিক নহয় যদি ঈশ্বৰৰ লগত আপোনাৰ সম্পৰ্ক বহুত মজবুত হয় তেনেহ'লে পৃথিৱীৰ কোনো মানুহেই আপোনাক একো ক্ষতি কৰিব নোৱাৰে এটা বছৰৰ মূল্য জানিব বিচাৰিলে তাক সোধক যে এক্সামত ফেইল কৰিছে এটা মাহৰ মূল্য তেওঁক সোধক যে এমাহৰ চেলাৰী পোৱা নাই এটা সপ্তাহৰ মূল্য তেওঁক সোধক যে এসপ্তাহ হস্পিটেলত আছিল এটা দিনৰ মূল্য তেওঁক সোধক যে গোটেই দিনটো লঘোণেই আছে এটা ঘণ্টাৰ মূল্য তেওঁক সোধক যিয়ে কাৰোবাৰ অপেক্ষা কৰি আছে এক মিনিটৰ মূল্য তেওঁক সোধক যিয়ে এক মিনিটৰ কাৰণে ট্ৰেইন মিছ কৰি দিছে আৰু এক ছেকেণ্ডৰ মূল্য তেওঁক সোধক যিয়ে এক্সিডেণ্টৰ পৰা বাচি গৈছে সেয়েহে প্ৰতিটো মুহূৰ্তৰ কাৰণে ভগৱানৰ ওচৰত শুক্ৰিয়া আদায় কৰা আমাৰ কাষত সময় নাই সেই মানুহবিলাকক অপচন্দ কৰিবলৈ যিয়ে আমাক ঘৃণা কৰে কাৰণ মই সেই মানুহৰ লগত বহুত বিজি যি মানুহে মোক বহুত ভাল পায় কিছু মানুহে শব্দ বহুত জোৰকৈ কৰে কিন্তু তেওঁলোক ঢোলৰ দৰে ভিতৰৰ পৰা খালী হয় আৰু কিছু মানুহ ফুলৰ দৰে শান্ত আৰু চুপচাপ থাকে কিন্তু নিজৰ গোন্ধ চাৰিওফালে সিঁচৰিত কৰি দিয়ে যদি কোনো মানুহৰ আপোনাৰ লগত কথা কোৱাৰ ধৰণ বদলি গৈছে তেন্তে বুজি লওঁ তেওঁৰ স্বাৰ্থ শেষ হৈ গৈছে মনত কোনো কথা গোপনেই নাৰাখিব আৰু আপোনজনক কেতিয়াও মিছা কথা নক'ব কাৰণ কথা ক'লে আপুনি সমাধান পাব কিন্তু মিছা ক'লে দূৰত্ব বাঢ়ি যাব কিন্তু তেওঁকে আপুনি নিজৰ মনৰ কথা ক'ব যি আপুনি চুপ থকাৰ ভাষা বুজি পায় কাৰণ যিয়ে আপোনাৰ চুপ থকাৰ ভাষা বুজি নাপায় তেওঁ আপোনাৰ কথা কেতিয়াও বুজি নাপাব তেওঁলোকক গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই যিয়ে আপোনাক অপমান কৰে এওঁলোকেও এদিন মোৰ নত কৰিব লাগিব যিদিনা আপোনাৰ সময় আহিব কেৱল কেতিয়াও নিজৰ ওপৰত অহংকাৰ নকৰিব যেনেকৈ নিমৰ এক টুপুৰকেই বহুত গাখীৰ নষ্ট কৰি দিব পাৰে তেনেকৈ অহংকাৰে আপোনাৰ ভাল ভাল সম্পৰ্ক নষ্ট কৰি দিব পাৰে মানুহৰ জীৱন মাত্ৰ দুটা বস্তুৱেই পৰিৱৰ্তন কৰি দিব পাৰে এটা হ'ল ভাল ভাগ্য আৰু এটা হ'ল কঠোৰ পৰিশ্ৰম কিন্তু সত্য কথাটো হ'ল ভাল ভাগ্য সকলোৱে নাপায় আৰু কঠোৰ পৰিশ্ৰম সকলোৱে কৰিব নোৱাৰে আজিকালি মানুহে সৰু সৰু সমস্যাতে ৰৈ যাব ধৰিছে কাৰোবাৰ পঢ়ি ভাল নালাগে কোনোবাই ৰাতিপুৱা সোনকালে উঠিব নোৱাৰে আৰু কোনোবাই নিজৰ মাইণ্ডক কণ্ট্ৰল কৰিব পৰা নাই আৰু কিছু মানুহে অলসতাত থাকিব ধৰিছে
এই সকলোবোৰ সমস্যা বহুত সৰু। আপুনি বিশ্বাস কৰক এই সকলোবোৰ আপুনি কৰিব পাৰে, কিন্তু মনত ৰাখিব, যদি এই সৰু সৰু সমস্যাৰ আপুনি মোকাবিলা কৰিব নোৱাৰে, তেনেহ'লে জীৱনৰ যেতিয়া আচল পৰীক্ষা আহিব, সেই পৰীক্ষাত আপোনাৰ হাৰ নিশ্চিত। সেয়েহে আজিৰ পৰাই প্ৰস্তুতি কৰা আৰম্ভ কৰক। যি কাম কৰি ভাল নালাগে সেইটো কৰি দেখুৱাওক। যেনে আপোনাৰ টোপনি নাভাগে, তেনেহ'লে আপুনি ৰাতিপুৱা সোনকালে উঠি দেখুৱাওক। আৰু নিজৰ কনফিডেঞ্চক ইমান মজবুত কৰক যাতে আপোনাৰ নিজৰ ওপৰত বিশ্বাস হয় যে আপুনি সেই সকলোবোৰ পোৱাৰ যোগ্য যিবিলাক আপুনি বিচাৰে। আৰু যদি আপুনি সেইটো কৰিব নোৱাৰে, তেনেহ'লে আপোনাৰ ওচৰত এটাই ৰাস্তা আছে, সেইটো হ'ল আপোনাৰ নিজৰ ভুল অন্যৰ ওপৰত জাপি দিয়া। কিন্তু এইটো কৰি আপুনি কি পাব? আপুনি লুজাৰ হৈ থাকি যাব। তেন্তে আপুনি লুজাৰ হৈ থাকিব বিচাৰে নে আপোনাৰ মাজত সেই ক্ষমতা আছে কিছু কৰি দেখুৱাবলৈ যিটো যিকোনোৱে কৰিব নোৱাৰে? চ' বন্ধুসকল, ভিডিঅ'ত কোৱা কথাখিনিৰ লগত যদি আপুনি একমত, তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাটচিং।